মাৰ্ব মাৰ্বল গুটি খেলি পেলাই ৰাজনীতি কৰি থকা নাই যিসকলে মোক সৰুৱাবলৈ ষড়যন্ত্ৰ নামিছে তেনেকুৱা কাৰণে মোৰ এটাই বাৰ্তা যে মই মাৰ গাখীৰ খাই ডাঙৰ হৈছোঁ টেমা গাখীৰ খাই পেলাই ডাঙৰ হোৱা নাই অখিল গগৈ ডাঙৰীয়াই মোৰ জ্যেষ্ঠ ভাতৃ দৰে মই বহুত তেখেতক সন্মান কৰোঁ আৰু তেখেতৰ তহঁপ কালি এটা কোৱা হৈছে যে নিৰ্বাচনত জিকিবলৈ নিদিওঁ বুলি মই তেখেতে এইটোৱে ক'ব বিচাৰোঁ ৰাখে হৰি মাৰে কোনে মাৰে সৰি ৰাখে কোনে মই মইনী মোৰ ঘৰ মোৰ পৰিবাৰ হিচাপে মই লৈ মোৰ মাতৃদিনৰ পৰা সেই সম্বন্ধ ৰক্ষা কৰি আহিছিলোঁ আজি পৰ্যন্ত আৰু ভৱিষ্যতে সেই সম্বন্ধটো ৰক্ষা কৰি যাব বিচাৰোঁ এতিয়া কংগ্ৰেছ দলৰ পৰা বিজেপি দলত যোগদান কৰাৰ লগে লগে কংগ্ৰেছ দলৰ তৰফৰ পৰা এটা কুচকাৱাজ আৰম্ভ কৰিছে আমি দেখা পাইছোঁ আৰু এই কুচকাৱাজত তেওঁলোকে ভাবিছে যে ৰূপজ্যোতি কৰ্মীক হয়তো যদি উপ নিৰ্বাচনত প্ৰাৰ্থিত্ব দিয়ে বিজেপি দলৰ পৰা তেতিয়া সৰুৱাব পাৰিম মই এইখিনিতে ক'ব বিচাৰিছোঁ তেওঁলোকৰ কাৰণে যে মই মাৰ মাৰ্বল গুটি খেলি পেলাই ৰাজনীতি কৰি থকা নাই মই মাৰ গাখীৰ খাই পেলাইহে ডাঙৰ হৈছোঁ মই যিসকলে মোক সৰুৱাবলৈ ষড়যন্ত্ৰ নামিছে তেওঁলোকৰ কাৰণে মোৰ এটাই বাৰ্তা যে মই মাৰ গাখীৰ খাই ডাঙৰ হৈছোঁ টেমাৰ গাখীৰ খাই পেলাই ডাঙৰ হোৱা নাই সেইটো তেওঁলোকে মনত ৰখাটো উচিত আৰু দ্বিতীয়তে অখিল গগৈ ডাঙৰীয়া মোৰ জ্যেষ্ঠ ভাতৃ দৰে মই বহুত তেখেতক সন্মান কৰোঁ আৰু তেখেতৰ তহঁপা কালি এটা কোৱা হৈছে যে নিৰ্বাচনত জিকিবলৈ নিদিওঁ বুলি মই তেখেতে এইটোৱে ক'ব বিচাৰোঁ ৰাখে হৰি মাৰে কোনে মাৰে হৰি ৰাখে কোনে আৰু ধ্ৰুপজ্যোতি কুৰ্মী এই কাচা খেলুৱৈ নহয় সেইকাৰণে ৰাজনীতিত মই বহুত প্ৰাকত বুলি নকওঁ কিন্তু সমষ্টিৰ ৰাইজৰ আশীৰ্বাদ মোৰ লগত আছে আৰু থাকিব বুলি মোৰ বিশ্বাস আৰু মই এইটোৱে ধাৰণা কৰিব পাৰিছোঁ যে মৈনী সমষ্টি এশ শতাংশ ভোটাৰৰ মাজৰ পৰা প্ৰায় বিছ শতাংশ ভোটাৰ ভোট দিবলৈ নাহে বা হয়তো কৰ্মৰত কাৰণত তেওঁলোক অসমৰ বিভিন্ন প্ৰান্তত বা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত আছে মৈনী সমষ্টিত তেওঁলোকে ভোটদান নাহে প্ৰায় আশী শতাংশ মানুহে ভোট দিয়ে বিছ শতাংশ নাহে এই আশী শতাংশ যি ভোটদান পৰিব তাৰে দহ শতাংশ হয়তো কংগ্ৰেছ বা কংগ্ৰেছৰ সমৰ্থিত প্ৰাৰ্থীসকলে পাব আৰু দহ শতাংশ হয়তো ৰাইজৰ দল বা সমৰ্থিত প্ৰাৰ্থীসকলে পাব ষাঠি শতাংশ যদি মই প্ৰাৰ্থিত্ব পাওঁ ষাঠি শতাংশতকৈ অধিক ভোট অৰ্থাৎ গৰিষ্ঠ সংখ্যক ভোট পাই পেলাই মই জিকিম এয়া প্ৰায় নিশ্চিত তেনেকুৱা কাৰণে এইটোৱেই বাৰ্তা যে মই আৰু সমষ্টিবাসী ৰাইজৰ কাৰণে যে প্ৰাৰ্থিত্ব পোৱাৰ লগে লগে মই বিজয়ী হ'ম আৰু বিজয়ী হ'লে মই চৰকাৰৰ এজন বিধায়ক হ'ম আৰু চৰকাৰৰ বিধায়ক হোৱাৰ লগে লগে ইয়াত সমষ্টিৰ বহু উন্নয়নৰ কাম কৰিবলগা আছে এইখিনি কাম কৰি যাব পাৰিম মই বিধায়ক নোহোৱা আগতে কিছু কাম ইয়াত আৰম্ভ হ'ব সেয়াই এটা চিন হিচাপে বা সন্মান হিচাপে বৰ্তমান ডক্টৰ হেমন্ত বিশ্ব শৰ্মা নেতৃত্বত চলি থকা বিজেপিৰ মিত্ৰত্বৰ এই চৰকাৰখনৰ তৰফোৱা মৈনীবাসীৰ ৰাইজলৈ এতিয়া সন্মান খুব কমতীৰ্দিনৰ ভিতৰত আহিব মই বিধায়ক নোহোৱা আগতে আৰু বিধায়ক হোৱাৰ পিছতো আৰু কিমান সন্মান আনিম সেয়া ৰাইজে অনুধাৱন নিশ্চয় কৰিব পাৰিব মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া খুব কমতীদিনৰ ভিতৰত মৈনী সমষ্টিত আহি আছে আৰু ঐতিহাসিক যি ধোদলী এই ধোদৰ আলি আধুনিক পদ্ধতিৰে এটা সুন্দৰ অসমৰ অন্যতম এটা জাকত জিলিকা পথ হিচাপে তেখেতে আধাকিলা কৰিবলৈ আহি আছে ইয়াৰ লগতে ম মৰিনীৰ সমষ্টিলৈ প্ৰত্যেক সমষ্টিতে একো একোখন আদৰ্শ বিদ্যালয় দিছে এয়া আগত নজিৰবিহীন আগত কেতিয়াও হোৱা নাই কোনো চৰকাৰে কৰা নাই মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ আদৰ্শ বিদ্যালয় যি আগবঢ়াইছিল সেয়া নকচাৰী হায়াৰ ছেকেণ্ডেৰী আমি ইতিমধ্যে নিৰ্বাচিত কৰিছোঁ ইয়াৰ উপৰিও এটা আশাৰ বাৰ্তা যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শেহতীয়াকৈ যি প্ৰায় পোন্ধৰটামান সদৌ অসমত নতুন কমাণ্ডো বেটেলিয়ন খুলিব মৈনী সমষ্টিৰ এটা কমাণ্ডো বেটেলিয়ন পাব সেইকাৰণে মই বিধায়ক নোহোৱা আগতে এইসমূহ আমি যিহেতু লাভ কৰিম ধোদুৱালি কাৰণে আমি নতুন ৰূপত আধুনিক পদ্ধতি পদ্ধতিৰে নিৰ্মাণ কৰা এটা পুঁজি আমি বৃহৎ পুঁজি এটা ধুদুৰালিৰ বাবে লাভ কৰিম আৰু ইয়াৰ লগতে আদৰ্শ বিদ্যালয় নকচা হায়াৰ ছেকেণ্ডেৰী ইয়াৰ লগতে নতুনকৈ কমাণ্ডো এটা বেটেলিয়ান আমি যিহেতু লাভ কৰিম তিনিটা আৰু বহু আছে তাৰ মাজৰ পৰা মই তিনিটাহে ক'লো আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা